টাইমিটৰ দৰ্শকসকলক স্বাগতম জনাইছো। ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা ভাল খবৰ, যিহেতু ৰাজ্য চৰকাৰে 50,000 আৰ্থিক অনুদান দিছে নিবনুৱা যুৱক যুৱতীসকলৰ বাবে। আৰু আজি যিহেতু 10 তাৰিখ, আজি অন্তিম সময়সীমা আছিল, কিন্তু এই মুহূৰ্তৰ ভাল খবৰটো আমি লৈছো। 21 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে এই সময়সীমা। আমি জনাই আছো এই ভাল খবৰ, 21 ডিচেম্বৰলৈ এই সময়সীমা বৃদ্ধি কৰা হৈছে। আজি আছিল অন্তিমটো তাৰিখ, কিন্তু এই মুহূৰ্তৰ ভাল খবৰ দি আছো, 21 ডিচেম্বৰলৈকে আপোনালোকে এই আবেদন পত্ৰসমূহ জমা দিব পাৰিব। লাভ কৰক ৰাজ্য চৰকাৰৰ 50,000 টকা। যিসকল ৰাজ্যৰ লাখ লাখ নিবনুৱা আছে, তেওঁলোকৰ বাবে এই আশাৰ বতৰা কঢ়িয়াই আনিছে ৰাজ্য চৰকাৰে। নিবনুৱা যুৱক যুৱতীক চৰকাৰৰ আৰ্থিক অনুদান, সোণোৱাল চৰকাৰৰ। আমি ইতিমধ্যে দৰ্শকলোক উল্লেখ কৰিছোঁ, কৰ্মোদ্যোগী কৰি তোলাৰ মানসেৰে আৰ্থিক অনুদান প্ৰদান কৰিব ৰাজ্য চৰকাৰে। অনুসূচিত জনজাতি, SC, অন্যান্য পিছপৰা শ্ৰেণী অৰ্থাৎ OBCৰ নিবনুৱালৈ এই অনুদান আগবঢ়োৱা হৈছে। আবেদন পত্ৰ পূৰণৰ জৰিয়তে এই ধন লাভ কৰিব পাৰিব। আবেদনৰ বাবে কি কি যোগ্যতা থাকিব লাগিব আমি জনাব বিচাৰিম। আবেদনকাৰী স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব। আবেদনকাৰীৰ নিৰ্ধাৰিত বয়স 25-45 বছৰ হ'ব লাগিব। পৰিয়ালৰ সৰ্বাধিক বাৰ্ষিক আয় 2,00,000 টকা বা তাতকৈ কম হ'ব লাগিব। আবেদনকাৰী ST OBC শ্ৰেণীৰ হ'ব লাগিব। এই আবেদন পত্ৰসমূহ জমা দিওঁতে কি কি দিব লাগিব সেই সন্দৰ্ভত আমি জনাব বিচাৰিম। জাতিগত প্ৰমাণ পত্ৰ, নিয়োগ বিভাগৰ স্বাক্ষৰিত প্ৰমাণ পত্ৰ, গৃহ উপাৰ্জনৰ প্ৰমাণ পত্ৰ, স্নাতকোত্তৰ প্ৰমাণ পত্ৰ, উচ্চতৰ মাধ্যমিকৰ প্ৰমাণ পত্ৰ, লগতে বেংকৰ পাছবুক, পৰিচয় পত্ৰৰ লগত থাকিব ভোটাৰ কাৰ্ড অথবা পান কাৰ্ড অথবা আধাৰ কাৰ্ড, ধনৰ সঠিক ব্যৱহাৰৰ এখন বিস্তৃত প্ৰস্তাৱ, পাছপোৰ্ট চাইজ ফটো এখন দিব লাগিব। আবেদন পত্ৰ সংগ্ৰহ কৰিবলৈ মুকলি কৰা হৈছে এটা ৱেবছাইট। টাইমিটৰ দৰ্শকসকলক আমি স্ক্ৰীণত দি আছো সেই ৱেবছাইটটো, আপোনালোকে নোট কৰি ল'ব, www.directorwptbc.assam.gov.in। তাত গৈ সংগ্ৰহ কৰিব পাৰিব আপোনালোকৰ আবেদন পত্ৰসমূহ। আবেদন পত্ৰ ক'ত জমা দিব লাগিব এই সন্দৰ্ভত আমি জনাব বিচাৰিম। আবেদনকাৰীয়ে প্ৰস্তাৱসহ আবেদন পত্ৰ জমা দিব লাগিব ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণী কল্যাণ সঞ্চালকালয়, অসম, ৰুক্মিণী নগৰ, গুৱাহাটী 6 এই ঠিকনাত জমা দিব লাগিব। আমি পুনৰবাৰ জনাব বিচাৰিছোঁ, যিহেতু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ কি কি জমা দিব লাগিব, জাতিগত প্ৰমাণ পত্ৰ, নিয়োগ বিভাগৰ স্বাক্ষৰিত প্ৰমাণ পত্ৰ, গৃহ উপাৰ্জনৰ প্ৰমাণ পত্ৰ, স্নাতকোত্তৰ প্ৰমাণ পত্ৰ, উচ্চতৰ মাধ্যমিকৰ প্ৰমাণ পত্ৰ, বেংকৰ পাছবুক, পৰিচয় পত্ৰত থাকিব ভোটাৰ কাৰ্ড অথবা পান কাৰ্ড অথবা আধাৰ কাৰ্ড, ধনৰ সঠিক ব্যৱহাৰৰ এখন বিস্তৃত প্ৰস্তাৱ, পাছপোৰ্ট চাইজ এখন ফটো লগত গাঁঠি দিব লাগিব। আৰু আবেদনকাৰীয়ে প্ৰস্তাৱসহ আবেদন পত্ৰ জমা দিব লাগিব ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰাৰ পৰা শ্ৰেণী কল্যাণ সঞ্চালকালয়, অসম, ৰুক্মিণী নগৰ, গুৱাহাটী 6 এই ঠিকনাত জমা দিব লাগিব। এটা ৱেবছাইট মুকলি কৰিছে, এই ৱেবছাইটত গৈ আপোনালোকে আবেদন পত্ৰসমূহ সংগ্ৰহ কৰিব পাৰিব।